প্রথম প্রেম খেল পাছত হল দুয়ুরে প্রেম এফালে ক্রিকেট আনফালে টেনিস ভারতর জিয়রী পাকিস্তানর বুয়ারি প্রেমর বাবেই এরিলে দেশ আৰু এতিয়া সম্পৰ্কত মেলিছে ফাট এই সম্পৰ্ক আন কাৰোৰে নহয় এই সম্পৰ্ক ভাৰতীয় টেনিছ তাৰকা সানিয়া মিৰ্জা আৰু পাকিস্তানৰ ক্ৰিকেটাৰ সুয়েব মালিকৰ সানিয়াক প্ৰথমবাৰৰ বাবে 2004-2005 চনত সুয়েবে লগ পাইছিল ভাৰতত পুনৰ 2009-2010 চনত অষ্ট্ৰেলিয়াৰ হোবাৰ্ট চহৰত লগ হৈছিল দুয়ো তাৰ পৰাই আৰম্ভ হৈছিল দুয়োৰে মাজত বন্ধুত্ব আৰু তাৰ পাছত প্ৰেম তাৰ পাঁচ মাহৰ পাছতেই সানিয়া আৰু সুয়েবৰ হৈছিল বিবাহ সানিয়া মিৰ্জা আৰু সুয়েব মালিকৰ বিবাহত সৃষ্টি হৈছিল বিভিন্ন বিবাদ সুয়েব মালিকৰ প্ৰথমা পত্নী আয়েশা ছিদ্দিকীয়েও বিবাহ বিচ্ছেদ নকৰাকৈ সানিয়াক বিবাহ কৰিবলৈ ওলোৱাৰ বাবে হৈছিল বিবাদ সকলো বিবাদৰ ওৰ পেলাই 2010 চনত বিবাহ পাশত আবদ্ধ হৈছিল দুই তাৰকা বিবাহৰ 10 বছৰৰ পাছত সানিয়া সুয়েবৰ জীৱনলৈ আহিছিল ইজহান শেহতীয়াকৈ দুই তাৰকাৰ বিবাহ বিচ্ছেদৰ খবৰে সামাজিক মাধ্যমত লগাইছে তোলপাৰ অৱশ্যে তাৰকা দম্পতীয়ে এতিয়ালৈকে এই বিষয়ে মুখ খোলা নাই কিন্তু দুয়োৰে এক ঘনিষ্ঠ বন্ধুৰ মতে দুয়োৱে ইতিমধ্যে হৈছে বিবাহ বিচ্ছেদ যাৰ বাবে দুয়ো থাকে পৃথকে পৃথকে সানিয়া মিৰ্জা থাকে ডুবাইত আৰু সুয়েব থাকে পাকিস্তানত পাকিস্তানৰ এগৰাকী অভিনেত্ৰীৰ সৈতে সুয়েব মালিকৰ সম্পৰ্ক থকাৰ বাবেই দুয়োৰে মাজত সম্পৰ্কৰ ফাট মেলাৰ গুজব ওলাইছে সামাজিক মাধ্যমত কিন্তু এই কথা কিমান দূৰ সঁচা সকলোৱে আশা কৰিছে এই কথাবোৰ মিছা হওক সুয়েব সানিয়া পূৰ্বৰ দৰেই মধুৰ সম্পৰ্কৰে জীৱন নিৰ্বাহ কৰি থাকক